सो हेलो फ्रेंड्स की खबर आपनलोकर आखा करू भाले आसे आजिर ए भिडियोटुन मय अहोमर केजनमान जनप्रिय यूट्यूबर टिकटक बेनर उपरत करा रिएक्शन देखुम टिकटकर कोनबाय साय आसे जदिउ साक भिडियोटु माजे माजे आपनलोकर भालर बाबे उपदेखु आसे भिडियोटु आरम्भनते दुटा कथा कइलौ आपनलोकर हकलबोर भाल लगा यूट्यूबर रिएक्शन होइतु या ने देखिबो पारे जार जार पाइसो तारे केजनमानर रिएक्शन दे दिसु कारण हकलवे रिएक्शन दियाटु पसिबल न होयात भिडियोटु बहुत दिगल हबो न होले आरो एकेबारे हेखत आपनलोके कार रिएक्शन बेसी भाल लागिले कमेन्ट करि जनाय दिबो अहोमर जनप्रिय यूट्यूबर डिम्पुबर रिएक्शन प्रथमते साइलक जार दुटा चनेल आसे एटा होल डिम्पुस ब्लग वानु हल डिम्पू बरा मैं किसु अंश इतना देखाम सम्पूर्ण भिडियोर आपनलोके डेस्क्रिप्शन लिंक दिया आछे गई चाय लब तात এতিয়া টিকটক এনেকুৱাকৈ বন্ধ হৈ যোৱাত বহুতৰ দুখো লাগিছে দিয়কচোন যিবিলাকে টিকটক কৰি আছিল বা টাইমখিনি টিকটকতে কৰি আছিল কিন্তু বহুতৰ তামাম ফূৰ্তি লাগিছে মজা পাইছে আৰু এই ফূৰ্তি মজা লগা মানুহবিলাকৰ ভিতৰত ময়ো এজন দিয়ক মোৰো খুব ভাল লাগিছে টিকটক বন্ধ হোৱাই কাৰণ মই এইটো ভাবোঁ টিকটকে আমাৰ ভাৰতীয় ইয়ং জেনেৰেশ্যনখিনিক এটা বেলেগ চাইডে লৈ গৈ আছিল মানে আমাৰ মনোযোগ দিব পৰা ক্ষমতাটো টিকটকে কাঢ়ি লৈ গৈ আছিল চাওক টিকটক যেতিয়া আপুনি চাব ব্ৰেইনটো বেছি খটুৱাব লগা দৰকাৰ নাই পটাপট আপোনাক এণ্টাৰটেইনমেণ্ট দি থাকিব এটাৰ পিছত এটা আহি থাকিব এছামিজ মিক্সাৰ ইউটিউব চেনেলৰ ভূষণ পাঠককটো নিশ্চয় আপোনালোকে চিনি পায় চাগে সকলোৱে তেওঁৰ টোটেল তিনিটা চেনেল আছে তাৰে ভিতৰত ভূষণ পাঠকত তেওঁ টিকটক বেনাৰৰ ওপৰত ৰিয়েক্ট কৰি এটা ভিডিঅ' দিছিলে ৰিচেণ্টলি আহক এতিয়া তাৰে কিছু অংশ চাই লওঁ টিকটকক আপোনালোকে বেয়া বুলি কোৱা আগতে টিকটক ইউজ কৰা তাত আপোনাৰ ইমান ধৰণৰ আপোনাৰ বেয়া বেয়া আপোনাৰ কণ্টেণ্ট বনোৱা বেছি মানুহ আছিলে আৰু লগতে টিকটকটো চাইনিজ এপ আপোনাৰ আছিলে বাৰু এটা কথা ক'ব বিচাৰিম যে যিবিলাক আপোনাৰ টিকটকালে ইউটিউবক বেয়া বুলি কৈছিল ইউটিউব ভাৰ্চেছ টিকটকত লাগিছিল তেতিয়া ইউটিউবত আপোনাৰ গালি পাৰিছিলে ইউটিউব কিবাকিবি ইউটিউবাৰকো গালি পাৰিছিল তেওঁলোকে এতিয়া কি কৰিছে টিকটকত গৈ তেওঁলোকে ভিডিঅ' বনাই কৈ আছে যে প্লিজ আপোনালোকে আমাক মোক সদায় পাবলৈ আপোনালোকে ইউটিউবত গৈ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰক আপোনালোকে প্ৰফাইলত গৈ তাত লিংক পাব সেইবিলাকে যিবিলাকে আপোনাৰ ইউটিউবক বেয়া বুলি কৈছিল তেওঁলোকে এতিয়া ইউটিউবক আপোনাৰ ভাল বুলি ক'ব ধৰিছে এতিয়া অসমৰ দুজন ৰষ্টাৰ মিষ্টাৰ ৰাজা আৰু আছামৰ ডেকাৰ ৰিয়েকশ্যন দেখুৱাম আপোনালোকক তেওঁলোকে অভিয়াছলি যথেষ্ট সুখী কাৰণ টিকটক ভিডিঅ' ৰোষ্ট কৰাৰ কাৰণে তেওঁলোকক বহুতো টিকটকাৰ্ছে বেয়া পাইছিল আহক প্ৰথমতে মিষ্টাৰ ৰাজাৰ ৰিয়েকশ্যন চাই লওক তাৰপিছত আছামৰ ডেকাৰ ৰিয়েকশ্যন চাব টিকটক বন্ধ হ'ল টিকটক বন্ধ তক বন্ধ হ'ল চোৱা আজিতো আৰু মুডত আছো ভাই পিলে পিলে চেক দ্য লেডিজ অলরাইট মাই বডি পিপল ফরগেট দ্য ক্লাব হাউস লেটস জাস্ট টু বি হু বি আসলে টিকটকারসকলে টিকটক বেন নেয়োগী টিকটক বেন নে আটাইতকৈ বেছি আজি দুখ লাগিছে সেইকেইটা মানুহ হ'লে যিকেইটাই টিকটকত আহি চিঞৰি ফুৰিছিলে যে আমি অসমক ৰিপ্ৰেজেণ্ট কৰি কণ্ট্ৰোল ৰাজা কণ্ট্ৰোল বন্ধুসকল মোৰ বহুত বেছি মনটো ভাল লাগি আছে আজি কাৰণ কিয় গম পোৱা নাই যোৱাকালি টিকটক বেন হ'ল নাছিল কিন্তু টিকটকটো চাইনাৰ আছিল সেইকাৰণে বেয়া আছিল কাৰণ কিয় আমাৰ পৰা ইনকম কৰি আমাকে মাৰিছিল আমাৰ ভাৰতীয় সৈনিকক মাৰিছিল তোমালোকেতো জানাই মোৰ বেয়া লাগিছে এইটো যে এওঁলোকে আৰু মক কেলামি কৰিবলৈ নাপাব এতিয়া বহুত দুখ লাগিছে বন্ধুসকল এতিয়া আই লাভ ট্ৰেভেল এণ্ড ফুড ইউটিউব চেনেলৰ বিকাশ চেত্ৰীৰ ৰিয়েকশ্যন দেখুৱাম আপোনালোকক আপোনালোকে সকলোৱে গম পায় যে ভাৰতত টিকটকৰ লগতে 59টা এপছ বেন কৰা হ'ল বঢ়িয়া কাম কৰিছে এইটো চেলুট নৰেন্দ্ৰ মোদী বহুত ভাল কাম কৰিছে আই লাভ মাই ইণ্ডিয়া মই ভাবিছিলোঁ যে টিকটকটো অকল প্লে ষ্টৰৰ পৰা গুচাই দিব বেন কৰিব কিন্তু যোনে যোনে ডাউনলোড কৰিছে সিহঁতে চলাই থাকিব পাৰোঁ কিন্তু অলৰেডি কৰোৰ কৰোৰ মানুহে টিকটক ডাউনলোড কৰি থৈছিলে কিন্তু নহয় বঢ়িয়া ডিচিশ্যন গুড ডিচিশ্যন চেলুট নৰেন্দ্ৰ মোদী বঢ়িয়া কাম কৰিছে টিকটক পুৰাই মানে ইণ্টাৰনেট টিকটকটো অ'পেন কৰিলে ন ইণ্টাৰনেট এনেকুৱা ধৰণৰ কিবা এটা দেখাই চাগে আৰু এটা কথা কৈ দিওঁ মইতো টিকটক ছাপোৰ্ট কৰি কোৱা নাই আপোনালোকে ভুল নুবুজিব কিন্তু টিকটকৰ জৰিয়তে আমাৰ অসমত বহুতে মানে এটা ভাল প্লেটফৰ্মো পাইছিল বহুতে টিভি চিৰিয়েল হওক অসমীয়া গানত হওক মানে কিছুমানেতো গেলাই দিছিলে টিকটক সেইটো কথাটো নকওঁ আপোনালোকে জানে কিন্তু কিছুমানে ভাল প্ৰতিভা দেখায়ো ভাল ভাল লাষ্টত এটাই কথা ক'ম মেৰা ভাৰত মহান বন্দে মাতৰম আই লাভ মাই ইণ্ডিয়া চাইনা মুদাবাদ আৰু জয় অসম একেবাৰে শেষত এতিয়া মই আপোনালোকক পূৰ্বাঞ্চল ইউটিউব চেনেলৰ ভাস্কৰ দত্তৰ ৰিয়েকশ্যন দেখুৱাম তেওঁ ৰিয়েক্ট কৰাৰ লগতে টিকটক বেনৰ পৰা কি দুটা কথা শিকিব পৰা গ'ল তাকো ভিডিঅ'ত তেওঁ জনাইছে আৰু সেই ভিডিঅ'টো তেওঁৰ ভাস্কৰ দত্ত ইউটিউব চেনেলত আপলোড কৰিছে আহক কিছু অংশ ইয়াতে চাই লওক আৰু সম্পূৰ্ণ ভিডিঅ'ৰ বাবে ডেছক্ৰিপশ্যনত লিংক দিয়া আছে গৈ চাই ল'ব এতিয়া চাওক টিকটক দি থোৱাৰ পৰা ভিউৱাৰ্ছসকলৰ বাৰু একো নাই কিন্তু যিসকল ক্ৰিয়েটৰ আছিল তেওঁলোকে অলপ হ'লেও হতাশ হ'বই কিয়নো তেওঁলোকে বহুত ফলোৱাৰ্ছ বা লাইক মানে তেওঁলোকে গেইন কৰিছিল আৰু চেহেৰাটো এটা পপুলাৰ হৈ গৈছিল এতিয়া বস্তুটো হ'ল যে টিকটকটো ক্ৰিয়েটৰসকলৰ নিজৰ পৈতৃক সম্পত্তি বা নিজৰ সম্পত্তি নহয় গতিকে তাৰ বাপ হ'ল সেই কোম্পানীটো আৰু তাতকৈ বাপ হ'ল চৰকাৰ গতিকে
আমি এই মাধ্যমসমূহ ইউটিউব টিকটক ইনষ্টাগ্ৰাম আমি একদম দেহে প্ৰাণে দি কষ্ট কৰিব লাগে যদিও জীৱনৰ একেবাৰে অন্যতম বস্তু বুলি কেতিয়াও ধৰিব নালাগে। লোকৰ বাৰীত গৈ আমি ফুলনি বাগিচা বা শাকনি বাগিচা কৰিব নালাগে, যি কৰিবলৈ আছে নিজৰ বাৰীত কৰক। সো ফ্ৰেণ্ডছ, আজিলৈ ইমানেই। আপোনালোকৰ যদি ভিডিঅ'টো চাই ভাল লাগিলে লাইক কমেণ্ট কৰি জনাই দিব আৰু অলপ শ্বেয়াৰ কৰি দিব। আৰু এনেধৰণৰ ছ'চিয়েল মিডিয়া ৰিলেটেড ভিডিঅ'বোৰ পাই থাকিবলৈ অসম ছ'চিয়েল মিডিয়া চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকন টিপি অল কৰি ল'ব। থেংক ইউ।